নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱীসকল, অসমীয়া ৰাহিফল নামৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ, য'ত আমি আছামিজ ছ'চিয়লজিৰ বিষয়ক বিভিন্ন বিষয়ে আলোচনা কৰোঁ। আহক তেন্তে আজি জানি লওঁ 15 এপ্ৰিল 2020 চনত কোনকেইটা ৰাশিৰ ভাগ্য খুলিব আৰু তেওঁলোকৰ ভাগ্যফল কেনেকুৱা হ'ব। বোলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আহিব লগা দিনবোৰ এই বিশেষ ভাগ্যশালী ৰাশিকেইটাৰ কাৰণে শুভ হ'ব, ভাগ্য প্ৰসন্ন হ'ব আৰু ভাগ্যৰ জৰত প্ৰতিটো কাম সহজতে কৰিব পাৰিব, জীৱনত সফলতা লাভ হ'ব আৰু কেৰিয়াৰৰ দিশত উন্নতি লাভ কৰিব। বিশেষকৈ ছাত্ৰসকলৰ শুভ হ'ব, লগতে পৰিয়ালত জীৱনসংগীৰ লগত সম্পৰ্ক মধুৰ হ'ব, ভাই ভনীৰ লগতো সম্পৰ্ক বেয়া নহ'ব, লগতে সন্তানৰ পৰা সুখ লাভ কৰিব। জ্যেষ্ঠজনৰ প্ৰতি আগতকৈ আদৰ যত্ন যথেষ্ট বৃদ্ধি হ'ব আৰু তেওঁলোকৰ আশীৰ্বাদে আপোনালোকক যথেষ্ট উপকৃত কৰিব। বন্ধুবান্ধৱীসকল, এই বিশেষভাৱে ভাগ্যশালী ৰাশিকেইটা হৈছে মেষ, মকৰ আৰু তুলাৰাশি। বন্ধুবান্ধৱীসকল, এই তিনিটাই হৈছে 15 এপ্ৰিলৰ আটাইতকৈ ভাগ্যশালী ৰাশিকেইটা। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।